মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকক এটা স্কলাৰশ্বিপৰ খবৰ দিবলৈ লৈছো এই স্কলাৰশ্বিপটো সকলো ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব পাৰিবা যিসকলে প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ ভিতৰত যিকোনো ক্লাছত পঢ়ি আছা কোনো ধৰণৰ কাষ্ট নাই যে OBCয়ে পাব ST য়ে পাব SCয়ে পাব এনে ধৰণৰ কোনো ভাগ নাই সকলো ছাত্ৰ-ছাত্ৰীয়ে তোমালোকে এই স্কলাৰশ্বিপটো পাব পাৰিবা আৰু এই স্কলাৰশ্বিপৰ কাৰণে তোমালোকে কোনো ধৰণৰ অফিচত গৈ ফৰ্ম ফিলআপ কৰিব নালাগে ঘৰতে বহিয়ে তোমালোকে এই স্কলাৰশ্বিপ লাভ কৰিব পাৰিবা আৰু প্ৰতি মাহে সৰ্বমুঠ 1000 টকালৈকে তোমালোকে এই স্কলাৰশ্বিপ পাব পাৰা আৰু এই স্কলাৰশ্বিপ পাবলৈ তোমালোকে মাথো কেইটামান প্ৰশ্নৰ উত্তৰ দিব লাগিব আৰু এই প্ৰশ্নসমূহ হ'ব তোমালোকৰ পাঠত থকা বা তোমালোকে ইতিমধ্যে পঢ়ি অহা পাঠত থকা কিছুমান প্ৰশ্ন গতিকে তোমালোকৰ জ্ঞানো লাভ হ'ব লগে লগে তোমালোকে স্কলাৰশ্বিপো লাভ কৰিব পাৰিবা এতিয়া কিনো এনেধৰণৰ স্কলাৰশ্বিপ ভিডিঅ'টো তোমালোকে শেষলৈকে চাই গৈ থাকা মই সকলোবিলাক কথা তোমালোকক খুলি ক'ম এই স্কলাৰশ্বিপ প্ৰগ্ৰামটোৰ নাম হৈছে অৰু স্কলাৰ এই স্কলাৰশ্বিপ প্ৰগ্ৰামৰ জৰিয়তে এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে এমাহত 1000 টকা পৰ্যন্ত স্কলাৰশ্বিপ পাব পাৰে এই স্কলাৰশ্বিপ প্ৰগ্ৰামটো অৰবিন্দ ছচাইটিয়ে আৰম্ভ কৰিছে আৰু বৰ্তমানে অসম চৰকাৰেও এই স্কলাৰশ্বিপ প্ৰগ্ৰামটোক পূৰ্ণ সমৰ্থন আগবঢ়াইছে সেইকাৰণে বহুতো শিক্ষক শিক্ষয়িত্ৰীক এই স্কলাৰশ্বিপ প্ৰগ্ৰামটো ছাত্ৰ ছাত্ৰীৰ মাজলৈ লৈ যোৱাত তেওঁলোকক ট্ৰেইনিং দিছে আৰু এই স্কলাৰশ্বিপ প্ৰগ্ৰামটো চৰকাৰী বা বেচৰকাৰী সকলো খণ্ডৰ ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পাৰে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই স্কলাৰশ্বিপ প্ৰগ্ৰামটো আৰম্ভ কৰিবলৈ মোৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰিবা অথবা গুগল প্লে ষ্ট'ৰত গৈ অৰু স্কলাৰ বুলি টাইপ কৰিবা আৰু লগে লগে এই স্ক্ৰীণখন দেখিবলৈ পাবা আৰু এই অৰু স্কলাৰ নামৰ এপটো প্ৰথমে ডাউনলোড কৰি লোৱা এপটো সম্পূৰ্ণৰূপে ইনষ্টল হোৱাৰ পিছত তোমালোকে এই স্ক্ৰীণখন দেখিবলৈ পাবা আৰু ইয়াতে তোমালোকে ভাষাটো ছিলেক্ট কৰি ল'ব লাগিব ইংলিছ বা হিন্দী তোমালোকে যিটো সুবিধা পোৱা সেইটোৱে ল'ব পাৰা তাৰ পাছত তলত দেখা ষ্টুডেণ্ট আৰু টিচাৰ বুটনৰ তোমালোকে ষ্টুডেণ্ট বুটনটো ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে এই কী পেডখন দেখিবলৈ পাবা য'ত তোমালোকে তোমালোকৰ নিজৰ ফোন নম্বৰটো ডাইল কৰিবা লগে লগে তোমালোকৰ মোবাইললৈ এটা OTP যাব আৰু সেই পাছৱৰ্ডটো এণ্টাৰ কৰাৰ পিছত এইখিনি তোমালোকে মোবাইলত দেখিবলৈ পাবা ইয়াতে তোমালোকৰ 5টা বিষয় দিয়া থাকিব মেথমেটিক্স ইংলিছ হিন্দী ছ'চিয়েল ছায়েন্স আৰু ছায়েন্স মানে এই 5টা বিষয়ৰ পৰা কুইজিকেল প্ৰশ্ন তোমালোকে দেখিবলৈ পাবা আৰু সেইসমূহ কুইজৰ এনচাৰ দিব লাগিব তোমালোকে বিষয় অনুসৰি ছিলেক্ট কৰাৰ পিছত সেই বিষয়ৰ প্ৰশ্নসমূহ আহিব আৰু তাৰে MCQ মানে তোমালোকে শুদ্ধ উত্তৰটো বাছিব লাগে আৰু তেনেদৰে শুদ্ধ উত্তৰটো বাছি যেতিয়া তোমালোকে এটাৰ পিছত এটা প্ৰশ্নৰ উত্তৰ কৰি গৈ থাকিবা তেতিয়া তোমালোকৰ সেই ওপৰত দেখাই থোৱা যি জুলাই স্কলাৰশ্বিপ লিখা আছে তাতে তোমালোকৰ যিটো মাহত তোমালোকে ইনষ্টল কৰিবা বা যিটো মাহত তোমালোকে কুইজখন খেলি থাকিবা সেই মাহৰ স্কলাৰশ্বিপৰ আৰ্ণিংটো তাত জমা হৈ গৈ থাকিব তোমালোকে আৰ্ণ কৰিবৰ বাবে প্ৰতি 10টা প্ৰশ্নৰ পৰা 8টা প্ৰশ্ন শুদ্ধ উত্তৰ দিব লাগিব আৰু তেতিয়া তোমালোকৰ তাৰ আৰ্ণিংটো জমা হৈ গৈ থাকিব আৰু এনেকুৱা নহয় যে তোমালোকে একেটা বহাতে বহি গোটেই প্ৰশ্নসমূহৰ উত্তৰ কৰিব লাগিব তোমালোকে যেতিয়াই সময় পোৱা তেতিয়াই কৰিব পাৰা ইয়াৰ কোনো সময়ৰ বাধ্যবাধকতা নাথাকে তোমালোকে আহৰি সময় পালেই এনেধৰণৰ প্ৰশ্নৰ উত্তৰসমূহ দিব পাৰিবা আৰু এই প্ৰশ্নসমূহ তোমালোকে যিটো শ্ৰেণী ছিলেক্ট কৰিবা মানে তোমালোকে যদি 12ৰ হয় তেতিয়াহ'লে 10, 9 ইত্যাদিৰহে কুৱেশ্যন আহিব গতিকে তোমালোকে নিশ্চয় ইয়াৰ এনচাৰবোৰ কৰিব পাৰিবা আৰু ক্লাছ 1ৰ পৰা 12লৈকে সকলো ছাত্ৰ ছাত্ৰীয়ে এই কুইজত অংশগ্ৰহণ কৰিব পাৰা আৰু তোমালোকে স্কলাৰশ্বিপ আৰ্ণ কৰিব পাৰা তাৰপাছত তোমালোকৰ এই মোবাইলৰ যি তলৰ স্ক্ৰীণলৈ চোৱা তাতে হোম চাৰ্টিফিকেট মাই প্ৰফাইল এনেদৰে দেখুওৱা আছে আৰু চাৰ্টিফিকেট অপশ্যনটোত তোমালোকে জইন কৰাৰ কাৰণে বা তোমালোকে কুইজ খেলখন অংশগ্ৰহণ কৰাৰ কাৰণেও তোমালোকে তাৰ পৰা চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিবা ঠিক একেদৰে মাই প্ৰফাইলত তোমালোকৰ ফোন নং ইমেইল এড্ৰেছ জেণ্ডাৰ স্কুল টাইপ বোৰ্ড তোমালোকে CBSE নে SEBA সকলোবিলাক তাত তোমালোকে ভৰ্তি কৰাব লাগিব
যিহেতু এইটো এটা মোবাইল এপ গতিকে মোবাইল এপসমূহ মাজে মাজে আপডেট ভাৰ্চন আহি থাকে আৰু আপডেট হোৱাৰ লগে লগে তোমালোকৰ মোবাইলত হয়তো ইয়াতকৈ অলপ বেলেগ ধৰণৰ কিবা দেখিবলৈ পাবা আৰু সেইসমূহ তোমালোকে ভালকৈ পঢ়িছালে নিশ্চয় সেইসমূহ কৰি যাব পাৰিবা আৰু ইয়াতে আৰু বিভিন্ন ধৰণৰ কথা সংযোজন হৈ আছে যিবোৰ তোমালোকে পঢ়ি চাবা ভালকৈ আৰু এনেকৈয়ে তোমালোকে স্কলাৰশ্বিপ আৰ্ণ কৰিব পাৰা যিহেতু মই আগতে উল্লেখ কৰিছোঁৱেই যে এই স্কলাৰশ্বিপ প্ৰগ্ৰামটো অসম চৰকাৰৰ শিক্ষা বিভাগেও এইটোক আদৰণি জনাইছে আৰু তেওঁলোকেও ইয়াত সঁহাৰি জনাইছে গতিকে তোমালোকে ইয়াতে কোনো ভয়ৰ কাৰণ নাই যে এই স্কলাৰশ্বিপটোত তেওঁলোকে তোমালোকে আৰ্ণ কৰাৰ পিছত টকা পঠাবনে নাই গতিকে তেনেকুৱা কোনো ধৰণৰ সমস্যা নহয় তোমালোকে টকাসমূহ সময়মতেই পাবা আৰু তোমালোকে বহুতো জ্ঞান এই এপটোৰ জৰিয়তে লাভ কৰিব পাৰিবা তোমালোকে আৰ্ণ কৰাৰ পিছত সেইসমূহ বেংক ট্ৰেঞ্চফাৰ কৰিবৰ কাৰণে আধাৰ কাৰ্ড লিংক কৰিব লাগিব বা বেংক পাছবুক এইবোৰ ৱালেটৰ লগত লিংক কৰিব লাগিব এইখিনি কথা তোমালোকে এই এপটো চালেও বুজিবা বা অলপমান আৰ্ণ কৰাৰ পিছত তোমালোকে নিজে নিজে এইসমূহ জানিব পাৰিবা আৰু কিবা অসুবিধা থাকিলে মোক কমেণ্ট কৰি জনাবও পাৰা লগতে তোমালোকে ইয়াতে তোমালোকৰ KYC প্ৰফাইল আপডেট কৰিবৰ কাৰণে তোমালোকৰ স্কুলৰ যি আই কাৰ্ড থাকে সেই আই কাৰ্ডখনৰ ফটো মাৰি ইয়াত দিব লাগিব যদি আই কাৰ্ড নাথাকে তেনেহ'লে তোমালোকে লাষ্ট এক্সাম পাছ কৰাৰ যিখন মাৰ্কশ্বীট সেই মাৰ্কশ্বীটো দিব পাৰা যদি সেই মাৰ্কশ্বীটো নাথাকে তেতিয়াহ'লে তোমালোকে তোমালোকৰ স্কুলৰ প্ৰধান শিক্ষক বা প্ৰিন্সিপালৰ পৰা ছাইন কৰাই লৈ এখন অথৰাইজ লেটাৰো ইয়াতে আপলোড কৰি তোমালোকে ইয়াত এণ্ট্ৰি হৈ ল'ব পাৰা এই অপশ্যনটো দেখিছানে স্কলাৰশ্বিপ এমাউণ্ট ৰিজেক্টেড মানে তোমালোকে আৰ্ণ কৰা স্কলাৰশ্বিপ কেতিয়াবা ৰিজেক্টো হ'ব পাৰে কাৰণ তোমালোকে যেতিয়া স্কলাৰশ্বিপৰ কাৰণে পৰীক্ষা দি থাকিবা মানে কুইজত অংশগ্ৰহণ কৰি থাকিবা তেতিয়া তোমালোকৰ মোবাইল ফোনৰ যিটো চেলফি কেমেৰা সেইটো অন হৈ থাকিব আৰু তেতিয়া তোমালোকে যদি সেই প্ৰশ্নসমূহ ফুটাই পঢ়ি যোৱা বেলেগে শুনাকৈ বা বেলেগৰ পৰা জানিবলৈ চেষ্টা কৰা চিটিং কৰা তেতিয়াহ'লে তাত ধৰা পৰি যাব আৰু তেনেকুৱা কিছুমান কাৰণ বাবে স্কলাৰশ্বিপ এমাউণ্ট কেতিয়াবা ৰিজেক্ট হ'ব পাৰে গতিকে তোমালোকে পৰীক্ষা দিলে যেনেকৈ নিয়ম কানুন মানি পৰীক্ষা দিয়া একেদৰে এই মোবাইল এপটো চলাওঁতেও তোমালোকে নিয়ম কানুন মানিহে এই কুইজত অংশগ্ৰহণ কৰিবা এনেকৈয়ে তোমালোকে এই মোবাইল এপটোৰ জৰিয়তে নানান ধৰণৰ কথা কুইজৰ জৰিয়তে জানিব পাৰিবা লগতে স্কলাৰশ্বিপ আহৰণ কৰি থাকিব পাৰিবা আশা কৰিছোঁ আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে স্কলাৰশ্বিপ সম্পৰ্কে বহুখিনি কথাই জানিব পাৰিছা আৰু মই ভাবিছোঁ সকলো ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপ প্ৰগ্ৰেমটোত অংশগ্ৰহণ কৰি তোমালোকে নিজাকৈ স্কলাৰশ্বিপ আৰ্ণ কৰা আৰু লগতে জ্ঞানো আহৰণ কৰা যদি ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা আৰু যদি স্কলাৰশ্বিপ সম্পৰ্কে কিবা জানিব লগা থাকে বা অৰু স্কুলৰ সম্পৰ্কে কিবা জানিব লগা থাকে তেনেহ'লে স্ক্ৰীণত দেখা নম্বৰটোত তোমালোকে যোগাযোগ কৰিব পাৰা বা ইয়াতে যিটো অৰু স্কুলাৰ .com আছে সেই ৱেবছাইটত গৈও তোমালোকে চাব পাৰা আৰু নহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰিও কিবা কথা সুধিব পাৰা আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ।